লিনিয়াৰ ৰিগ্ৰেশ্যন শিকাৰ আগতে আমি প্ৰথমে চাব লাগিব CSV ফাইল কি হয়। CSV ফাইলতে আমি যিবিলাক ডাটা ছেট পাম সেই ডাটা ছেটবিলাক আমি ষ্ট'ৰ কৰি ৰাখোঁ। আচলতে ডাটা ছেটবিলাক আমি বিভিন্ন জেগাৰ পৰা ল'ব পাৰোঁ, ময়ো ল'ব পাৰোঁ। এক্সেল শ্বীট এখনত আমি যদি ডাটা কিছুমান ভৰাওঁ সেইখনে এখন ডাটা শ্বীট হৈ যাব, কিন্তু ইয়াক CSV ফৰ্মেটত ষ্ট'ৰ কৰিব লাগিব। কমা ছেপাৰেটেড ভেলুজ বুলি কয়, ফৰ্মত ছেভ কৰিব লাগিব। বা আমি তেনেকুৱা ডাটা শ্বীট ডাউনলোড কৰিবও পাৰিম। আমি ছাপ'জ kaggle.com-ৰ পৰা কৰি ল'ব পাৰোঁ। সেই ডাটা শ্বীট এটা চাওঁ, ইয়াত এটা আমাৰ ডাটা শ্বীট আছে। এইবিলাক হ'ল ডাটা শ্বীট আৰু এইবিলাক CSV ফৰ্মত আছে। মানে এক্সেল শ্বীটে হয়। এতিয়া মই এক্সেল শ্বীটৰ খুলি ল'লোঁ এইখিনি। এইখন হ'ল এটা ছাপ'জ এইবিলাক ৰেণ্টেল এৰিয়া আৰু এইবিলাক হ'ল পইচা। মানে সেই কোনোবা এডোখৰ জেগাটো মই ৰেণ্ট কৰিছোঁ, তেতিয়াহ'লে ইমান পইচা দিব লাগিব। গতিকে ই হ'ল আমাৰ ডাটা। এতিয়া এই ডাটাখিনিৰ পৰা আমি এটা মডেল বনাব লাগিব, এটা লিনিয়াৰ টাইপৰ মডেল। এতিয়া মই যদি লিনিয়াৰ টাইপৰ মডেল বুলি কওঁ, এইখিনি মই এটা স্কেটাৰত যদি আঁকো, এইখিনি ডাটাখিনি এনেকৈ আহি যাব। এইফালে ছাপ'জ মোৰ ৰাখিছোঁ প্ৰাইচ আৰু এইফালে ৰাখিছোঁ এৰিয়া। এৰিয়া অনুসৰি প্ৰাইচটো বাঢ়ি গৈছে। এৰিয়া আৰু মই এইফালে যদি লিখোঁ প্ৰাইচ। গতিকে এইখন মোৰ চাৰ্ট। চ' এইখন মই স্কেটাৰ কৰি ল'লোঁ ছাপ'জ এই ডাটাখিনি। এতিয়া ফিটিঙৰ আমি বস্তুবিলাক শিকিছোঁ। আগতে এনেকুৱা যদি স্কেটাৰ এডাল কাৰ্ভ থাকে, এডাল কাৰ্ভ ফিটিং কৰোঁ। কাৰ্ভডালে কি হ'ল, সেই ষ্ট্ৰেইট লাইন এডাল আঁকো। যিখিনি এইখিনি পইণ্ট আছে, সেই পইণ্টবিলাকৰ ওচৰ বা মাজেদি যোৱাকৈ সেইডাল আঁকো, যিডাল ষ্ট্ৰেইট লাইন। চ' আমি ইয়াত এক্সেল শ্বীটত এনেকৈ আঁকিব পাৰোঁ। ট্ৰেণ্ড লাইন এনেকৈ দি দিলোঁ, এড ট্ৰেণ্ড লাইন। এতিয়া মই লিনিয়াৰ লাগে, মোক লিনিয়াৰটোত মই ইয়াত চিলেক্ট কৰি দিলোঁ, ছেট ইণ্টাৰচেপ্ট এট 0, ঠিকে আছে, R² ভেলু উলিয়াই ল'লোঁ। গতিকে এইটো হ'ল মোৰ ইকুৱেশ্যনটো, 135.79 + 180,616। এইটো R² ভেলু। R² ভেলু ইজ 0.9586। চ' গতিকে এই যে লাইনডাল আঁকিলোঁ, সেই লাইনডালে মোৰ যে ডাটা সেইখিনিক মানে ইকুৱেলি জাষ্টিফাই কৰিছে। আৰু R² ভেলুটোৱে কি বুজায়, মানে একুৰেচি বুজাইছে। যিমান একুৰেচি হ'ব, সিমান এই লাইনডাল যে ট্ৰেণ্ড লাইন আঁকিছোঁ, টু ইকুৱেশ্যন বনিব এই ষ্ট্ৰেইট লাইনডালৰ কাৰণে, সেইটোৱে মানে এই গোটেই ডাটাখিনিৰ কাৰণে জাষ্টিফাই কৰিছে। এতিয়া মই যদি এই ইকুৱেশ্যনটো লৈ লওঁ, তো এৰিয়াখিনিক X ধৰোঁ, প্ৰাইচখিনিক Y ধৰোঁ। ত' ফৰ এনি ভেলু অফ X মই যদি ইয়াত ৰাখোঁ, দেন মই প্ৰাইচটো পাই যাম। এইটোৱে আমাৰ একচুৱেলি মেথমেটিকেল লিনিয়াৰ ৰিগ্ৰেশ্যনত চলি থাকে। ডাটাখিনিৰ পৰা এনেকুৱা এটা মানে এইটো আমি ইকুৱেশ্যনটো ফৰ্ম কৰি ল'ম। সেইটোও ফৰ্ম কৰিম পাইথনৰ যোগেদি। তো ফৰ্ম কৰি ল'ম। তাৰপিছত এতিয়া বিভিন্ন ধৰণৰ এৰিয়াৰ কাৰণে আমি ছাপ'জ এই এৰিয়াবিলাকৰ কাৰণে আমি প্ৰাইচটো প্ৰেডিক্ট কৰিব লাগে ইকুৱেশ্যনটো লগাই। ত' সেইটোৱে হ'ল আমাৰ লিনিয়াৰ ৰিগ্ৰেশ্যন। সেইটোকে আমি প্ৰগ্ৰেমিং কৰিম। তো পাইথনৰ প্ৰগ্ৰেমিং কৰিবৰ কাৰণে কিছুমান ফৰ্ম লাগে বা ছফ্টৱেৰ লাগে। ছফ্টৱেৰ বুলি ক'লে এনাকোণ্ডাত কৰিব পাৰি। এনাকোণ্ডাত ডাউনলোড কৰিলে তাত চব কেছবিলাক লাইব্ৰেৰীবিলাক থাকে। চ' সেইবিলাক আমি ইউজ কৰিব পাৰোঁ। বা প্লেটফৰ্ম বুলি ক'লে প্লেটফৰ্ম ছাপ'জ হ'ল জুপিটাৰ হৈ গ'ল, গুগল কলেব, সেইটো আমি ইউজ কৰিব পাৰোঁ। মই এতিয়া ইউজ কৰিছোঁ গুগল কলেব। গুগল কলেবটো ইজি হয়। সেইখিনি আছে এৰিয়া আৰু এই হোমৰ প্ৰাইচেছখিনি, হোম প্ৰাইচেছ, এইখিনি মই গুগল ড্ৰাইভত আপলোড কৰি লৈছোঁ। গুগল ড্ৰাইভত আপলোড কৰি তাৰ মানে লিংকখিনি জেনেৰেট কৰি লৈছোঁ। আৰু লিংকখিনি জেনেৰেট কৰিলেই নহ'ব, সেই ফাইলকেইটা শ্বেয়াৰ কৰি দিবলৈ লাগিব, মানে এক্সেছ দিব লাগিব। তেতিয়াহে ঠিককৈ চলিব। এতিয়া মই এইটো এটা প্ৰগ্ৰেম আগতেই মই অলৰেডি লিখিলোৱেই। তো এই প্ৰগ্ৰেমটোকে আকৌ আমি এবাৰ কৰি চাম। এইটো আমি কৰি চাইছোঁ গুগল কলেবত। গুগল কলেবত গ'লে এটা মেইলটো খোলোঁ, তেতিয়াহ'লে মেইলৰ থ্ৰুৱেদি লগ ইন হ'ব। লগ ইন হ'লে এনেকুৱা নোটবুক এটা দি দিব। সেইটো কাৰণে এটা কৰস্পণ্ডিং এটা ড্ৰাইভত এটা ফ'ল্ডাৰ বনি যায়। তো চব নোটবুক তাতে ষ্ট'ৰ হৈ থাকে। গতিকে আৰু নিউ নোটবুক বুলি এটা মই খুলি ল'লোঁ। একেখিনি বস্তুকে আচলতে ইয়াৰ পৰা আৰু তাৰ পৰা চাম। গতিকে তো এনেকৈ খুলি ল'লোঁ আমি গুগল কলেবত। ইয়াৰ নাম দি ল'ব পাৰোঁ, ফাইনেল কপি বুলি দিছোঁ। প্ৰগ্ৰেমটো অলৰেডি লিখিয়ে থৈছোঁ। এইখিনি হ'ল মই যিখিনি লাইব্ৰেৰীখিনি কল কৰিব লাগিব আচলতে। লাইব্ৰেৰীখিনি মই কল কৰি দিলোঁ। লাইব্ৰেৰীখিনি কল কৰিবৰ কাৰণে ইমান চিন্তা কৰিবলগীয়া নালাগে, কাৰণ পাইথনৰ ছফ্টৱেৰটো অকল নিজে একো কৰিব নোৱাৰে। তাৰ লাইব্ৰেৰী কিছুমান দৰকাৰ হয়, ভিজুৱেলাইজেশ্যনৰ কাৰণে, মডেলটো প্ৰচেছিঙৰ কাৰণে। চ' সেই গোটেইখিনি আমি কল কৰি ল'লোঁ। আমি যদি এইটোত আমি ক্লিক কৰি দিওঁ, তেনেকৈ এইটো প্ৰচেছিং কৰিব আৰু 1-2 ছেকেণ্ডমান লাগে। নেক্সটটো আহিল, আমি নেক্সট ষ্টেপটো লৈ থ'ব পাৰোঁ। এইটো নেক্সট ষ্টেপটো আমাৰ দি দিয়া, কিন্তু মানে প্ৰচেছ হৈ গ'ল। এতিয়া আমি নেক্সট ষ্টেপটোলৈ আহোঁ। নেক্সট ষ্টেপত আমি ড্ৰাইভত আপলোড কৰি থৈছোঁ ডকুমেণ্টকেইটা, সেইকেইটাই ড্ৰাইভৰ থ্ৰুৱেদি এক্সেছ কৰিম। বা ডাইৰেক্ট কেতিয়াবা নিজেও কম্পিউটাৰ ফ'ল্ডাৰৰ পৰাও এক্সেছ কৰিব পাৰি, কিন্তু সেইটো কেতিয়াবা নচলে। চ' টেকনিকতে কৰোঁ। চ' তাৰ কাৰণে এইবিলাক এইকেইটা চবতে পোৱা যায়। যদি পোৱা নাযায়, তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত এই গোটেইখিনি এভেইলেবল যাব। দেন টাইপৰ কিছুমান ষ্টেটমেণ্ট অথৰাইজেশ্যন বিচাৰিম। এতিয়া গুগল ড্ৰাইভটো সোমাবৰ কাৰণে অথৰাইজেশ্যন লাগিব। উইদাউট অথৰাইজেশ্যন সোমাব নোৱাৰে। ত' অথৰাইজেশ্যনটো খুজিব, অথৰাইজেশ্যনৰ ষ্টেটমেণ্ট। ত' এলাও কৰি যাব লাগিব।
মান ষ্টেপ আহিব, এইবিলাক ফ'ল' কৰি গৈ থাকিলেই হ'ল আৰু তেতিয়া অথৰাইজেশ্যনটো হৈ যায়। তো এইখিনি অথৰাইজেশ্যন হৈ গৈছে। এই বস্তুখিনি কৰিলোঁ আমি জাষ্ট ফাইলটো আনিবৰ কাৰণে। এতিয়া এই ফাইলটো, যিটো ফাইল আমাক প্ৰথম লাগে হোম প্ৰাইচেছ বুলি, য'ত আমাৰ ভাড়াঘৰবিলাকৰ প্ৰাইচেছবিলাক ষ্ট'ৰ হৈ আছে, সেই এই লিংকটোত আছে। চ' এই লিংকটো আমি গুগল ড্ৰাইভত আপলোড কৰি দিছোঁ আৰু শ্বেয়াৰ কৰিব লাগিব তাৰ কাৰণে। চ' গেট লিংক আৰু শ্বেয়াৰ উইথ বুলি কৰিলে তাতে গৈ শ্বেয়াৰত গৈ পিনি এনিৱান কেন ভিউ ইট কৰি দিব লাগিব, বা গেট লিংকত গৈ পিনি কৰিব পৰা যায়, সেইটো লিংকটো লৈ ল'ব লাগিব। ইয়াৰ পৰা ইম্পৰ্টেণ্ট বস্তু হ'ল এইখিনি, বাকী এইখিনি তাতে গৈ ডাটা ফ্ৰেম বুলি কয়। এতিয়া যিখিনি ফাইলটোত ষ্ট'ৰ হৈ আছে তাক ডাটা ফ্ৰেম বুলি কয়। ডাটা ফ্ৰেম বুলি কৈ এতিয়া ৰিড কৰিব লাগিব PD ডট, তাৰ কাৰণে আৰু এটা বস্তু, এই ইম্পৰ্ট পাণ্ডাছ SPD এইটো লিখি ল'ব। এইটো এটা লাইব্ৰেৰী হয়। তো ডাটা ফ্ৰেমখিনি ৰিড কৰিবৰ কাৰণে ছাপ'জ এইটো মই কল কৰি লৈছোঁ PD ডট ৰিড আণ্ডাৰস্ক'ৰ CSV হোম প্ৰাইচেছ টু CSV, সেইখিনি। আৰু মই কৈছোঁ যে প্ৰিণ্ট ডাটা ফ্ৰেম, আৰু প্ৰিণ্ট কৰিব কৈছোঁ এই ষ্টেটমেণ্টটো। চ' এইখিনি আমাৰ এইখিনি ওলাই গ'ল, যিখিনি ডাটা ফ্ৰেমটো ওলাই গ'ল। এতিয়া আমি কি হ'ল, আমি কোৱাৰ ধৰণে আগতে যে ডেছক্ৰাইব কৰিছিলোঁ, আমি স্কেটাৰ আঁকিছিলোঁ, স্কেটাৰ কৰিম এই গোটেই এইখিনিক যদি এইখিনি এক্স লৈ লওঁ আৰু এইখিনি ৱাই লৈ লওঁ, মডেলটো জেনেৰেট কৰিবলৈ চেষ্টা কৰিছোঁ আৰু। চ' এইখিনি আমাৰ স্কেটাৰ প্লটটো বনি গ'ল, প্ৰাইচো আছে, এইফালে এৰিয়া আছে। তো এইখিনি ঠিকে থাকে বনি গৈছে। খালি ইয়াত চাবলগীয়া এইটো হ'ল পাৰ্চেণ্টেজ মেট প্লট লিভ ইন লাইন। চ' এইটো কল কৰিব লাগিব। তাৰে প্লট ডট এক্স লেভেল, এই এক্স লেভেলটোৱে মানে কি হ'ল, এই যে এইটো হ'ল এক্স লেভেল, এই এক্সত লেভেল দিছোঁ এৰিয়া বুলি, আৰু ৱাইত লেভেল দিছোঁ প্ৰাইচ বুলি। তো ইয়াৰ মিনিংটো হ'ল সেইটো। আৰু DF ডট ডাটা ফ্ৰেম এৰিয়া, ডাটা ফ্ৰেম প্ৰাইচ, এইকেইটা কৈছোঁ। এইকেইটা হ'ল ডাটা ফ্ৰেম এৰিয়া, এইকেইটাক মানে এণ্টাৰ কৰিব কৈছোঁ আৰু এক্স ডিৰেকশ্যন ৱাই ডিৰেকশ্যনত। আৰু এই যে কালাৰ, এইকেইটাক কৈছোঁ কি ৰেট দিব লাগে। আৰু এই পইণ্টকেইটা, আমি যে এইকেইটা হ'ল কৰস্পণ্ডিং, ইয়াৰ কাৰণে এইটো পইণ্ট, ইয়াৰ কাৰণে এইটো পইণ্ট, এইকেইটাক এনেকৈ প্লাছ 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 চিন দিব লাগে বুলি কৈছোঁ। এতিয়া আমি নিউ ডাটা ফ্ৰেম বুলি এটা বনাই লৈছোঁ। নিউ ডাটা ফ্ৰেমটো পিছত আমি বনাম, মডেলটো বনাম। মডেলটো 2D এৰেতহে বুজি পায় মানে। ত' সেইকাৰণে আমি কি হয়, এৰিয়াৰ কাৰণে এই যিটো ডাটা ফ্ৰেম আছিলে, এই ডাটা ফ্ৰেমটো প্ৰাইচটো ড্ৰপ কৰি অনলি এৰিয়া থকা এনেকুৱা 2 ডাইমেনশ্যনেল এৰে এটা বনাই লৈছোঁ। ঠিক আছে। তাৰপিছত চিমিলাৰলি আমি আকৌ প্ৰাইচৰ কাৰণে এটা ডাটা ফ্ৰেম বনাই লওঁ, কাৰণ এইটো মডেলত আমি যেতিয়া ফিট কৰিম, সেইটো মানে 2 ডাইমেনশ্যনেল এৰেত হ'ব। 2 ডাইমেনশ্যনেলটো ফিট কৰিলেহে মডেলটো চলিব। তো সেইকাৰণে আমি এনেকৈ বনাই ল'বলগীয়া হ'ল। তো আকৌ আমি প্ৰাইচ ইকুৱেল টু DF ডট প্ৰাইচ, মানে প্ৰাইচৰ কাৰণে এটা মই ডাটা ফ্ৰেমটো বনাই লৈছোঁ। 2D ডাটা ফ্ৰেমটো এনেকৈ বনাই লৈছোঁ। আগৰটো মই নিউ ডাটা ফ্ৰেম এৰিয়াখিনিৰ কাৰণে বনালোঁ, এইটোত মই প্ৰাইচৰ কাৰণে থকা ডাটা ফ্ৰেমটো এনেকৈ উলিয়াই ল'লোঁ। মডেলটো বনাব লাগিব। তাৰ আগতে মই কিছুমান লাইব্ৰেৰী আকৌ কল কৰি ল'ব লাগিব, নহ'লে মডেলটো নচলিব। গোটেইখিনি মই কল কৰি লৈছোঁ। ইম্পৰ্ট পাণ্ডাছ SPD, ইম্পৰ্ট নামপিয়াছ NP ফ্ৰম SK লাৰ্ণ, ইম্পৰ্ট লিনিয়াৰ মডেল। এতিয়া লিনিয়াৰ মডেল যে ৰিগ্ৰেশ্যন মডেল, সেইটো SK লাৰ্ণৰ পৰা আহিব। সেইকাৰণে এইখিনি লিখি ল'বলগীয়া হৈছে। ইম্পৰ্ট মেটপ্লটলি পাইপ্লট SPLT লিনিয়াৰ মডেল। এতিয়া এইখিনি মডেল ইকুৱেল টু লিনিয়াৰ আণ্ডাৰস্ক'ৰ মডেল ডট লিনিয়াৰ ৰিগ্ৰেশ্যন মডেল লাৰ্ণত আছে। তাৰ ভিতৰত আছে লিনিয়াৰ ৰিগ্ৰেশ্যন, সেইটো কল কৰিছোঁ। এতিয়া কি কৰিছোঁ, মডেল ডট ফিট কৰিব বিচাৰিছোঁ। মডেলত কি ফিট কৰিব বিচাৰিছোঁ, নিউ DFত কি আছে, এৰিয়া। DF প্ৰাইচত কি আছে, প্ৰাইচ। মানে এইকেইটা বস্তু যে মই স্কেটাৰত দেখুৱাইছিলোঁ, স্কেটাৰ প্লটখনৰ মেইন আমি ডাটাখিনি ইয়াত একচুৱেলি ভিজুৱেলাইজ কৰিবলৈ দিগদাৰ। আমি ইয়াৰ লগত ইয়াৰ ডাটাখিনি আমি প্লট কৰিছোঁ, মডেলটোৰ লগত ফিটিং কৰিছোঁ। আৰু লিনিয়াৰ ৰিগ্ৰেশ্যন এইখিনি হৈছে, ভিতৰত প্ৰচেছিং হৈছে। মডেলটো হ'ল নে নহ'ল কামটো আমি প্ৰেডিক্ট কৰিবৰ কাৰণে ইউজ কৰিব পাৰোঁ। এতিয়া কি হ'ল, মডেল ডট প্ৰেডিক্ট, এইটো হ'ল ইমানটো, এইটো হ'ল এৰিয়া এটা দি চাইছোঁ। ৰিজাল্টটো দিব নে নিদিয়া সেইটো চাওঁ। ইয়াৰ কাৰণে এইটো ৰিজাল্ট দিছে, এইটো ৰিজাল্ট আমি পাইছোঁ। এইটো 2D এৰেত। তো সেইকাৰণে আমি এনেকৈ লিখিবলগীয়া হৈছে। ষ্টেটমেণ্টটো এনেকৈ ডাবল স্কুৱেৰ ব্ৰেকেটৰ ভিতৰত দিবলগীয়া হৈছে। এতিয়া আমি ইয়াৰ কোএফিচিয়েণ্টকেইটা আমি চাম। আমি মডেল কোএফিচিয়েণ্ট চাম। মডেল কোএফিচিয়েণ্ট মানে হ'ল যিটো গ্ৰেডিয়েণ্ট আছিলে, y = mx + c। mটোৱে বুজাই আছে আমাৰ যিটো গ্ৰেডিয়েণ্ট, আৰু চিটোৱে বুজাই আছে ইণ্টাৰচেপ্ট। চ' মডেল কোএফিচিয়েণ্টটো হ'ল m, আৰু আমি ইণ্টাৰচেপ্টটো উলিয়াম। ইণ্টাৰচেপ্টটোৰ কাৰণে কোডটো হ'ল এইটো, মডেল ডট ইণ্টাৰচেপ্ট। চ' এইখিনি বস্তু ইমান টেনশ্যন নাই, পাই যোৱা যায়। আৰু এইখিনি গোটেই ডকুমেণ্টছখিনি ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত পাই যোৱা যাব। আমি উলিয়াই ল'লোঁ, মডেল কোএফিচিয়েণ্ট উলিয়ালোঁ, মডেল ইণ্টাৰচেপ্ট উলিয়ালোঁ। এতিয়া আমাৰ এই প্ৰেডিকশ্যনটো শুদ্ধ হৈছে নাই সেইটো চাবৰ কাৰণে আমি কৰিব পাৰোঁ। ইয়াত হ'ল মডেল কোএফিচিয়েণ্টটো হ'ল দিছ ওৱান, এইটো হ'ল মডেল কোএফিচিয়েণ্ট। তো আমি লিখোঁ মডেল কোএফিচিয়েণ্টৰ লগত ইনটু 3300 কৰি চাওঁ, প্লাছ মডেল ইণ্টাৰচেপ্টটো যোগ কৰি দিম। y = mx + c। এমৰ ভেলু হ'ল এইটো,
x হ'ল 3300 কাৰণ x হ'ল এৰিয়া আৰু এইখিনি হ'ল ইণ্টাৰচেপ্ট চ' এইটো আমাৰ মডেলটোৱে ঠিকে কাম কৰিছে এইটো চাব লাগিব 6287 আমাৰ 628715 ওলাই আছিলে এইটো ওলাই আছে এতিয়া আমি যদি আমাৰ এই হেৰিখন চাওঁ হোম প্ৰাইচেছত চাওঁ ইণ্টাৰচেপ্টটো 135.79 ওলাইছিলে ইয়াতো দেখা যায় প্ৰায় 135.79 ওলাইছে ইণ্টাৰচেপ্টটো আমাৰ 180616 এনেকুৱা ওলাইছে ইয়াতো সিমানে ওলাইছে 180 ঠিকে আছে প্ৰায় এই যে কাৰ্ভ ফিটিং কৰিলো কাৰ্ভ মডেল ফিট কৰিছো ইয়াত কাৰ্ভ ফিটিং বুলি কয় তাত মডেল ফিটিং বুলি কয় মডেল ফিটিঙত এই ইকুৱেশ্যনটো আমি ডেভেলপ কৰিছো আচলতে সেইটো বস্তু আমি হৈ আছে ইনচাইডত প্ৰগ্ৰেমৰ ইনচাইডত তো কৰা অলপ টেকনিকটো বেলেগ চ' সেইকাৰণে এই বস্তুটো নেক্সট ষ্টেপত আমি লৈ ললো আৰু এটা কিছুমান এৰিয়া আমাৰ কিছুমান এৰিয়াৰ এটা ডকুমেণ্ট আছিলে এইখিনি আছিলে এৰিয়া এই এৰিয়াৰ ডকুমেণ্টটো আছিলে এই এৰিয়াত ইমান এনেকুৱা বিভিন্ন ধৰণৰ এৰিয়া আছে এইবিলাকৰ কাৰণে আমি প্ৰেডিক্ট কৰিব লাগে এতিয়া প্ৰেডিক্ট কৰোঁতে আমি ডাটা ফ্ৰেমটো ইয়াত জেনেৰেট হৈ গ'ল এইখিনি আমি ভৰাই ললো এইখিনি আগৰ লেখিয়াই লিংকটো দি দিছো লিংকটো দি দিয়াৰ পিছত এই এৰিয়া দি দিছো আৰু লগালগ ডাটা ফ্ৰেমটো আমাৰ জেনেৰেট হৈ গৈছে এইখিনি আমাৰ ডাটা ফ্ৰেমটো জেনেৰেট হৈ গৈছে এতিয়া এই ডাটা ফ্ৰেমটো জেনেৰেট হৈ যোৱাৰ পাছত এতিয়া আমি কি কৰিব লাগিব মডেলটো আমাৰ বনি গৈছে এতিয়া মডেলৰ পৰা আমি এটা কমাণ্ড দিলো p.model.predict area df এই এৰিয়া df বিলাকৰ কাৰণে আমি p মানে প্ৰাইচ আমাক প্ৰাইচটো প্ৰেডিক্ট কৰি দিব লাগে তো তেতিয়াহ'লে আমি ওলাই যাব লাগে চ' এইবিলাক দেখুৱাইছে আমাক কিছুমান প্ৰাইচ আৰু অলপ বেলেগ ধৰণে চাম এতিয়া ইয়াক ডাটা ফ্ৰেমত আমি ভালকে চাম তো এইখিনি এনেকে চাওঁতে মানে অলপ দিগদাৰ হৈছে তো অলপ ডাটা ফ্ৰেমত কেনেকে হৈছে এইখিনি চাওঁ চ' এইখিনি বস্তুৱেই আমি ডাটা ফ্ৰেম টাইপে দিয়া আছে এতিয়া এইখিনি যে আমি যে প্ৰাইচখিনি প্ৰেডিক্ট কৰিলো এইখিনি আমাক ষ্ট'ৰ কৰিব লাগিব গুগল ড্ৰাইভটোতে তাৰ কাৰণে আমাৰ এই ধৰণে সুবিধা দিয়া হৈছে আমি যদি এই কামাণ্ডটো কপি পেষ্ট কৰি ইয়াত লগাওঁ তেতিয়াহ'লে কি হ'ল গুগল ড্ৰাইভত প্ৰেডিকশ্যন বুলি এটা CSV ফাইল বনি যাব কৰস্পণ্ডিং যিটো গুগল কলেবলাৰত প্ৰেডিকশ্যন বুলি এটা ছেভ হৈ যাব তো পিছত এক্সেছ কৰিব পৰা যাব হ'ল আমাৰ লিনিয়াৰ ৰিগ্ৰেশ্যন থেংক ইউ